স্বাগতম জনাইছো জ্যোতিৰ্ময় জ্যোতিস্মিতা। আজি দেশত অনুষ্ঠিত চতুৰ্থ পৰ্যায়ৰ লোকসভা নিৰ্বাচন 10খন ৰাজ্যৰ 96টা সমষ্টিৰ বাবে অনুষ্ঠিত হৈছে এই ভোটগ্ৰহণ। পুৱা 7 বজাৰ পৰা আৰম্ভ হৈছে ইতিমধ্যে ভোটগ্ৰহণ প্ৰক্ৰিয়া। 1717গৰাকী প্ৰাৰ্থীয়ে প্ৰতিদ্বন্দ্বিতা কৰিব এই নিৰ্বাচনত। এই বিষয়ৰ সন্দৰ্ভত জনাই যাম সবিশেষ। আজি দেশত অনুষ্ঠিত হৈছে চতুৰ্থ পৰ্যায়ৰ লোকসভা নিৰ্বাচন 10খন ৰাজ্যৰ 96টা সমষ্টিৰ বাবে অনুষ্ঠিত ভোটগ্ৰহণ। পুৱা 7 বজাৰ পৰা আৰম্ভ হৈছে ভোটগ্ৰহণ প্ৰক্ৰিয়া। 1717গৰাকী প্ৰাৰ্থীয়ে প্ৰতিদ্বন্দ্বিতা এই নিৰ্বাচনত। অন্ধ্ৰপ্ৰদেশৰ 25টা, তেলেংগানাৰ 17টা, উত্তৰ প্ৰদেশৰ 13টা, মহাৰাষ্ট্ৰৰ 11টা, মধ্যপ্ৰদেশ আৰু পশ্চিমবংগৰ 8টা, বিহাৰৰ 5টা, উৰিষ্যা আৰু ঝাৰখণ্ডৰ 4টা, আনহাতে জম্মু কাশ্মীৰৰ 1খন আসনৰ বাবে অনুষ্ঠিত কৰা হৈছে এই চতুৰ্থ পৰ্যায়ৰ নিৰ্বাচন। আনহাতে সমষ্টিসমূহত ইতিমধ্যে গঢ়ি তোলা হৈছে কটকটীয়া নিৰাপত্তা ব্যৱস্থা। আৰু আমি যিহেতু জনাইছো যে আজি দেশত অনুষ্ঠিত হৈছে চতুৰ্থ পৰ্যায়ৰ লোকসভা নিৰ্বাচন, আৰু ইতিমধ্যে চতুৰ্থ পৰ্যায়ৰ যি লোকসভা নিৰ্বাচন আছে, সেই চতুৰ্থ পৰ্যায়ৰ লোকসভা নিৰ্বাচনৰ বাবেও ৰাজনৈতিক দলসমূহৰ মাজত তৎপৰতা বৃদ্ধি হোৱা দেখিবলৈ পোৱা গৈছে। দেশৰ বিভিন্ন প্ৰান্তত ইতিমধ্যে যি 10খন ৰাজ্যৰ 96টা সমষ্টিত আজি চতুৰ্থ পৰ্যায়ৰ লোকসভা নিৰ্বাচন অনুষ্ঠিত হৈছে, সেই 10খন ৰাজ্যত ইতিমধ্যে যিসমূহ ৰাজনৈতিক দল আছে, সেই ৰাজনৈতিক দলসমূহৰ যিসমূহ নিৰ্বাচনী প্ৰচাৰ আছে, সেই নিৰ্বাচনী প্ৰচাৰসমূহ প্ৰায় তুংগত উঠা দেখিবলৈ পোৱা গৈছিলে। জনসভাসমূহ তেওঁলোকে বিভিন্ন ৰাজনৈতিক দলসমূহে জনসভাসমূহ অনুষ্ঠিত কৰা দেখিবলৈ পোৱা গৈছিলে। আৰু সেই জনসভাসমূহতো জনতাৰ যি ভিৰ আছিলে, সেই ভিৰ, তেওঁলোকৰ যি সমাগম আছিলে, সেই সমাগমসমূহ দেখিবলৈ পোৱা গৈছিলে। আৰু বহু প্ৰতীক্ষাৰ অন্তত আজি দেশত অনুষ্ঠিত হৈছে চতুৰ্থ পৰ্যায়ৰ লোকসভা নিৰ্বাচন। যিহেতু এবাৰ লোকসভা নিৰ্বাচন দেশত 7টা পৰ্যায়ত অনুষ্ঠিত হোৱাৰ ইতিমধ্যে সিদ্ধান্ত গ্ৰহণ কৰিছিলে লোকসভা নিৰ্বাচন আয়োগে। আৰু তাৰ প্ৰতি লক্ষ্য ৰাখিয়ে এতিয়া আজি দেশত চতুৰ্থ পৰ্যায়ৰ লোকসভা নিৰ্বাচন অনুষ্ঠিত হৈছে। আৰু মোৰ 10খন ৰাজ্যৰ 96টা সমষ্টিৰ বাবে অনুষ্ঠিত কৰা হৈছে এই নিৰ্বাচন। অৰ্থাৎ আজি পুৱাৰ ভাগৰ পৰা, পুৱা 7 বজাৰ পৰা ইতিমধ্যে ভোটগ্ৰহণ প্ৰক্ৰিয়াসমূহ আৰম্ভ হোৱা দেখিবলৈ পোৱা গৈছে। আৰু পুৱা 7 বজাৰ পৰা বিয়লি 5 বজালৈ এই ভোটগ্ৰহণ প্ৰক্ৰিয়াসমূহ অনুষ্ঠিত হ'ব। আৰু মোৰ 10খন ৰাজ্যৰ 96টা সমষ্টিৰ বাবে অনুষ্ঠিত হৈছে এই ভোটগ্ৰহণ প্ৰক্ৰিয়া। আৰু তথ্য অনুসৰি 1717গৰাকী প্ৰাৰ্থীৰ প্ৰতিদ্বন্দ্বিতা কৰিছে এই চতুৰ্থ পৰ্যায়ৰ নিৰ্বাচনত। অৰ্থাৎ এই চতুৰ্থ পৰ্যায়ৰ নিৰ্বাচনত কেইবাগৰাকীও হেভিৱেইট প্ৰাৰ্থীয়ে এইবাৰ প্ৰতিদ্বন্দ্বিতা কৰা দেখিবলৈ পোৱা গৈছে। আৰু যাৰ ভিতৰত 1717গৰাকী প্ৰাৰ্থীয়ে ইতিমধ্যে এই চতুৰ্থ পৰ্যায়ৰ লোকসভা নিৰ্বাচনত প্ৰতিদ্বন্দ্বিতা কৰা দেখিবলৈ পোৱা গৈছে। আৰু ইতিমধ্যে আমি জনাইছোঁ যে যিহেতু 10খন ৰাজ্যৰ 96টা সমষ্টিৰ বাবে ইতিমধ্যে ভোটগ্ৰহণ প্ৰক্ৰিয়াসমূহ আৰম্ভ হোৱা দেখিবলৈ পোৱা গৈছে। ইয়াৰে অন্ধ্ৰপ্ৰদেশৰ 25খন আসনৰ বাবে, তেলেংগানাৰ 17খন আসনৰ বাবে, উত্তৰ প্ৰদেশৰ 13খন আসনৰ বাবে, মহাৰাষ্ট্ৰৰ 11খন আসনৰ বাবে, মধ্যপ্ৰদেশ আৰু পশ্চিমবংগৰ 8খন আসনৰ বাবে, বিহাৰৰ 5খন আসনৰ বাবে আৰু উৰিষ্যা আৰু ঝাৰখণ্ডৰ 4খন আসনৰ বাবে, আৰু ইয়াৰ লগতে কেন্দ্ৰীয় শাসিত অঞ্চল যি জম্মু কাশ্মীৰ আছে, সেই জম্মু কাশ্মীৰৰ 1খন আসনৰ বাবে ইতিমধ্যে নিৰ্বাচন আয়োগে এই চতুৰ্থ পৰ্যায়ৰ নিৰ্বাচন অনুষ্ঠিত কৰা দেখিবলৈ পোৱা গৈছে। আৰু ইতিমধ্যে সমষ্টিসমূহৰ, অৰ্থাৎ যিসমূহ 96টা সমষ্টি আছে, সেই 96টা সমষ্টিসমূহত ইতিমধ্যে কটকটীয়া নিৰাপত্তা ব্যৱস্থা গঢ়ি তোলা দেখিবলৈ পোৱা গৈছে। আৰু ইতিমধ্যে পুৱা 7 বজাৰ পৰা অনুষ্ঠিত হৈছে ভোটগ্ৰহণ প্ৰক্ৰিয়াসমূহ। আৰু আজি দেশত অনুষ্ঠিত হৈছে চতুৰ্থ পৰ্যায়ৰ লোকসভা নিৰ্বাচন। আৰু চতুৰ্থ পৰ্যায়ৰ লোকসভা নিৰ্বাচন অনুষ্ঠিত হৈছে 10খন ৰাজ্যৰ, মুঠ 10খন ৰাজ্যৰ 96টা সমষ্টিৰ মাজত। অৰ্থাৎ মুঠ 10খন ৰাজ্যৰ 96টা সমষ্টিৰ মাজত পুৱা 7 বজাৰ পৰা ইতিমধ্যে ভোটগ্ৰহণ প্ৰক্ৰিয়াসমূহ আৰম্ভ হোৱা দেখিবলৈ পোৱা গৈছে। আৰু এই পৰ্যায়ত মুঠ 1717গৰাকী প্ৰাৰ্থীয়ে প্ৰতিদ্বন্দ্বিতা আগবঢ়োৱা দেখিবলৈ পোৱা গৈছে। আৰু লোকসভাৰ চতুৰ্থ পৰ্যায়ৰ সমান্তৰালভাৱে অন্ধ্ৰপ্ৰদেশৰ 175জনীয়া বিধানসভাৰ 27খন আসন আৰু উৰিষ্যাৰ বিধানসভাৰ 147খন আসনৰ 28খনৰ বাবে ইতিমধ্যে ভোটগ্ৰহণ প্ৰক্ৰিয়াসমূহ আৰম্ভ কৰা দেখিবলৈ পোৱা গৈছে। উল্লেখযোগ্য যে 20 মে'ত পঞ্চম পৰ্যায়ত 8খন ৰাজ্যৰ 49খন আসনৰ মাজত লোকসভা নিৰ্বাচন অনুষ্ঠিত হ'ব। আৰু 25 মে'ত ষষ্ঠ পৰ্যায়ত 7খন ৰাজ্যৰ 57খন আসনৰ বাবে লোকসভা নিৰ্বাচন অনুষ্ঠিত কৰা হ'ব। আৰু 1 জুন তাৰিখে সপ্তম পৰ্যায়ত 8খন ৰাজ্যৰ 57টা সমষ্টিৰ বাবে লোকসভা নিৰ্বাচনসমূহ অনুষ্ঠিত কৰা হ'ব। আৰু আজি দেশত অনুষ্ঠিত হৈছে চতুৰ্থ পৰ্যায়ৰ লোকসভা নিৰ্বাচন। আৰু ইতিমধ্যে আজি পুৱা 7 বজাৰ পৰা ইতিমধ্যে ভোটগ্ৰহণ প্ৰক্ৰিয়াসমূহ আৰম্ভ হোৱা দেখিবলৈ পোৱা গৈছে। মুঠ 10খন ৰাজ্যৰ 96টা সমষ্টিত ইতিমধ্যে ভোটগ্ৰহণ প্ৰক্ৰিয়াসমূহ আৰম্ভ হৈছে। আৰু ইতিমধ্যে ভোটাধিকাৰসকলে নিজৰ ভোটাধিকাৰ সাব্যস্ত কৰিবলৈ ঘৰৰ পৰা ওলাই অহা দেখিবলৈ পোৱা গৈছে। আৰু আজি এই চতুৰ্থ পৰ্যায়ৰ নিৰ্বাচনৰ ইভিএমত বন্দী হ'ব মুঠ 1717গৰাকী প্ৰাৰ্থীৰ ভাগ্য।